ভিডিঅ' ভিডিঅ'টোৰ থাম্বনেইলত আপোনালোকে দেখাই পাইছে মানে আজি কি ক'ম, মানে আজি আমাৰ বটা চৰাইবিলাকে নতুনকৈ কণী পাৰিছে, মানে কণী পৰা ষ্টাৰ্ট কৰিছে। এইটো হ'ল বটা চৰাই কণীয়ে আজি নতুনকৈ পাইছে, মানে আজি আৰম্ভ হ'ল, মাত্ৰ আপোনাৰ 38-40 দিনমান হৈছে আমাৰ বটা চৰাইখিনি। গতিকে আজিৰ পৰা কণী পৰা ষ্টাৰ্ট কৰি দিছে, 45 দিন নোহোৱাৰ পৰাই আজিৰ পৰাই তাৰমানে ষ্টাৰ্ট কৰি দিলে। আজি আপোনাৰ 40 দিনমান হ'ল চাগে বটা চৰাইখিনি আনা। গতিকে সেইখিনি সেই কৰিবলৈ মানে ভিডিঅ'টো বনালোঁ। ইয়াৰ কণী নেকি ফুটি আছে, গতিকে তাৰমানে ইহঁতক দানা আপোনাৰ আচলতে তাৰমানে বটা চৰাই বহুতে দানা দিয়ে, তাৰমানে পিঞ্জৰাৰ ভিতৰত ৰাখিতো দানা দিয়াত কি কৰে ইয়াৰ ওপৰত দি দিয়ে, কি হয় আধা দানা তলত পৰি যায়। চ' দানাখিনি দিয়াৰ আগে আগে আপোনালোকক কওঁ, যাতে আপোনালোকে ষ্টাৰ্টাৰৰ লগত যদি সৰু আছে বাচ্চাকেইটা, মানে 40 দিনমান হৈ গৈছে যদি ষ্টাৰ্টাৰটোতো দিয়ে আছোঁ ন আমি, গতিকে আপোনালোকে কি কৰিব, যেতিয়া ডিমা পাৰিব ন লেয়াৰটো মিক্স কৰি দিব। গতিকে এনেকৈ লেয়াৰৰ লগত মিক্স কৰি ষ্টাৰ্টাৰটো অলপ অলপ এনেকৈ দি দিব আৰু এখন বস্তা তলত পাই দিব। মানে কথাটো কি হ'ল, ইহঁতে যেতিয়া খানা খায় ন, খানা খোৱাতকৈ ইয়াতে পেলাই গৈছে, মানে একদম ভৰিটো চিটাই চিটাই মানে তলত পেলাই দিয়ে। গতিকে সেইকাৰণে এখন তলত বস্তা দিব যাতে দানাখিনি তাতে ৰৈ যায় আৰু সিহঁতে পিছতো খাব পাৰে। গতিকে আৰু হওকচোন চাওঁ, মানে আমাৰ এইখিনিতো হ'লে কণী পৰা ষ্টাৰ্ট দিলে আমাৰ যিখিনি হোৱাইট পেকিং আৰু খাকি কেম্বেল আছে না, সেইখিনিও লাহে লাহে ডাঙৰ হৈ আহি আছে। আৰু এটা কথা, আমি তাৰমানে কালি মানে কাইলৈ মানে মানে হাঁহ আনিব যাম বুলি ভাবিছোঁ, মানে খাকি কেম্বেল হাঁহ। গতিকে যিখিনি আমাৰ অৰ্ডাৰ আছে সেইখিনিত আমি দিবই লাগিব, আৰু নিজাকৈও ঘৰৰ কাৰণে তাৰমানে আনিম। তাৰমানে মানে ঘৰত এটা ইনকিউবেটৰ মেচিন এটা মানে আমি মাথা মাৰিছোঁ, তাৰমানে ইনকিউবেটৰ মেচিন এটা আমি তাৰমানে বহাম, মানে বনাব দিছে আৰু, তাৰমানে হৈছিলে প্ৰায়, কিন্তু তাৰমানে আৰু কি ক'লে তাৰমানে অলপ কণীৰ কেপাচিটিটো অলপমান বঢ়াব দিলে মায়ে, মানে ধৰক আগতে আমাৰ 300 মান আছিল, ক'লে বোলে 500 মানো কৰি দে, গতিকে সেইকাৰণে আমাৰ দেৰি হৈ গ'ল, নহ'লে এইখিনি আমাৰ ঘৰত তাৰমানে ফিটিং হৈ গ'ল হয়, গতিকে সেইকাৰণে অলপমান দেৰি হৈ গ'ল। সেইকাৰণে আমি খাকি কেম্বেল হাঁহ যিটো সেইটো অলপ বেছিকৈ আনিম, সেইটোৰ প্ৰডাকশ্যন আমাৰ ঘৰতে আৰম্ভ কৰিম। ইয়াৰ পিছৰ মানে অলপ দেৰি আছে আৰু, মানে ধৰক 2-3 মাহমানৰ পিছৰ পৰা আমাৰ তাৰমানে ইয়াত প্ৰডাকশ্যন আৰম্ভ হৈ যাব, তাৰমানে কণীৰো মানে পোৱালি পোৱা প্ৰডাকশ্যন হৈ যাব। গতিকে তেতিয়া আপোনালোকে আমাৰ ঘৰৰ পৰা লৈ যাব পাৰে, আৰু তেতিয়া আমি অতি কম দামত দিম, মানে বজাৰ মূল্যতকৈ অতি কম মূল্যত তাৰমানে আমি দিব চেষ্টা কৰিম। আৰু যিখিনি আপোনাৰ দৰকাৰী তথ্য হওক, মেডিচিনৰ হওক, আৰু যিখিনি লাগে আৰু আপোনালোকক, সেইখিনি আপোনাৰ তাৰমানে আমাৰ পৰা নিলে আপোনাক গোটেই একদম পূৰা ডিটেইলছখিনি কোৱাই আপোনাক শিকাই পেলাই আপোনালোকে কণী মানে পোৱালি লৈ যাব পাৰিব। গতিকে সেইখিনি সুবিধা আমি কৰিম বুলি ভাবিছোঁ, মানে আৰু নতুনকৈ তাৰমানে ফাৰ্মখনৰ তাৰমানে এটা ডাঙৰ কৰি দিম, মানে আৰু অলপমান ডাঙৰ কৰিম, মানে তাৰে কাৰণে আমি বৰ্তমান যোজা চলাই আছোঁ, মানে নতুনকৈ দীঘল কৰি পেলাই আপোনাৰ প্ৰত্যেকটো ৰুমৰ কাৰণে প্ৰত্যেকটো তাৰমানে এটা ঘৰত আপোনালোকৰ হাঁহ থাকিব, এটা ঘৰত আপোনালোকৰ কুৱেলবাৰ্ড থাকিব, এটা ঘৰত আপোনালোকৰ আমাৰ পাৰ চৰাই আছোঁ দেই, পাৰ চৰাই আপোনাৰ 20 যোৰামানতকৈ বেছি আছে চাগে, চ' সেই থাকিব। এটা ঘৰত আপোনাৰ জাৰ্চি গৰু আছে, মানে জাৰ্চি গৰু থাকিব, এটা ঘৰত আপোনাৰ ইনকিউবেটৰ মেচিন চেচিন আপোনাৰ যিবিলাক মানে সা সৰঞ্জাম থাকে সেইবিলাক থাকিব, মানে একদম মানে চিৰিয়েল ৱাইজ তাৰমানে ভালকৈ হেৰি কৰি দিম। গতিকে ছাবস্ক্ৰাইবৰ বাটনটো আপোনাৰ দেখা পাইছে স্ক্ৰীণত যি ফ্লাছ হৈ আছে, তলত ছাবস্ক্ৰাইবৰ বাটনটো আপোনালোকে টিপি দিব আৰু লাইক কৰি দিব ভিডিঅ'টো আৰু শ্বেয়াৰ কৰি দিব। আমি কাইলৈ আপোনালোকক হাঁহৰ নতুন এটা ভিডিঅ' দিম বুলি চেষ্টা কৰিছোঁ, মানে যি য'ত যাম আমি তাতে দেখাম। গতিকে ধন্যবাদ আজিলৈকে।